তোমালোকৰ আমি এটা নতুন পাঠ আৰম্ভ কৰিম। চ' সবালৈকে চবে ৰেডি নে? আহা আমি স্ক্ৰীণত চাওঁ। কি দেখা পাইছোঁ? ভেৰি গুড, ল'ৰা এজনে কি কৰিছে, গছপুলি এটা ৰুইছে, হয়নে নহয়? এইটো কি গছ ক'ব পাৰিবানে? কিহৰ গছপুলি? ভেৰি গুড, তুলসী গছ। ল'ৰাজনে কি কৰিছে, তুলসী গছ এজোপা ৰুইছে মাটিত, হয়নে নহয়? তাৰপিছত কি কৰিলে ল'ৰাজনে, যেতিয়া গৰমৰ বন্ধ দিলে, তেতিয়া গৰমৰ বন্ধৰ আগত এই গছপুলিটো ক'ত ৰুলে, চৌহদত ৰুলে ঘৰত। আৰু কি কৰিলে তাৰপিছত ল'ৰাজনে এমাহৰ কাৰণে মোমায়েকৰ ঘৰলৈ ফুৰিব গ'ল। যেতিয়া মোমায়েকৰ ঘৰত ফুৰিব গ'ল, তাৰপিছত এমাহ পিছত যেতিয়া আকৌ ঘৰত উভতি আহিলে, তেতিয়া কি দেখা পালে ভালদৰে লক্ষ্য কৰাচোন। আগৰ গছপুলিটো কি আছিলে, সৰু আছিলে, এতিয়া গছপুলিটো কি হ'ল, বৃদ্ধি হ'ল, ডাঙৰ হ'ল, হয়নে নহয়? আৰু চোৱা, লগতে এটা সৰু গছপুলি আছে, হয়নে নহয়? ল'ৰাজনে আহি এনেকুৱা পৰিৱৰ্তন দেখা পালে। তাৰপিছত কি কৰিলে, তেতিয়া ল'ৰাজনে মাকক সুধিলে, কোনে কোনে আৰু এডাল তুলসী গছ ৰুলে, মানে ইয়াতে সৰু গছপুলিটো কোনে ৰুইছে বুলি সুধিছে। তোমালোকেও সুধিবা, তোমালোকৰ যদি ঘৰত এটা গছপুলি ৰোৱা পিছত আহি যদি দুটা দেখা, হয়নে নহয়? তেতিয়া মাকে কি কৈছে, নাই কোনেও ৰোৱা নাই, কৈছে যে এই সৰু গছপুলিটো কোনেও ৰোৱা নাই। তেতিয়া ক'ৰ পৰা আহিল, যদি কোনেও ৰোৱা নাই ক'ব পাৰিবানে? তেতিয়া ল'ৰাজনেও সুধিছে যে, তেনেহলে কেনেকৈ এই নতুন গছজোপা গজিলে, কোনেও যিহেতু ৰোৱা নাই, তেতিয়া ক'ৰ পৰা আহিলে গছপুলিটো? তেতিয়া মাকে কি কৈছে, মাতৃ উদ্ভিদে নতুন উদ্ভিদৰ সৃষ্টি কৰিছে। মানে কি কৈছে, যে এইটো যে ডাঙৰ এটা গছপুলি আছে যিটো ল'ৰাটোৱে ৰুইছিলে, এই গছপুলিটো কি মাতৃ উদ্ভিদ, আৰু এই উদ্ভিদৰ পৰাই কি হৈছে, এই সৰু উদ্ভিদৰ উৎপত্তি হৈছে বা সৰু উদ্ভিদ সৃষ্টি হৈছে। গম পালা কি, যে এই মাতৃ উদ্ভিদে এই সৰু উদ্ভিদৰ সৃষ্টি কৰিছে। তেতিয়া ল'ৰাজনে কৈছে, অ হয়নে? এতিয়া চোৱা, আমি জীৱ, জীৱ মানে কি, জীৱৰ বস্তুৰ কি থাকে, প্ৰাণ থাকে, আমি জীয়াই আছো, হয়নে নহয়? যেনেকুৱা মানুহ হ'ব পাৰে, গৰু ছাগলী হ'ব পাৰে, উদ্ভিদ হ'ব পাৰে, সৰু পোক পৰুৱা হ'ব পাৰে, হয়নে নহয়? চবৰ কি আছে, প্ৰাণ আছে। আৰু এই জীৱবিলাকৰ কিছুমান নিৰ্দিষ্ট বৈশিষ্ট্য আছে। যেনেকুৱা এই জীৱবিলাকৰ কি কি দৰকাৰ, পুষ্টিৰ দৰকাৰ। আমি খাদ্য নোহোৱাকৈ জীয়াই থাকিব নোৱাৰোঁ। উদ্ভিদৰো কি লাগে, পুষ্টি লাগে। উদ্ভিদে কি কৰে, নিজৰ খাদ্য বস্তু নিজে প্ৰস্তুত কৰে, কিন্তু বাকী বেলেগ বেলেগ জীৱ জন্তুৱে কি কৰোঁ, আমি বেলেগৰ পৰা বা বেলেগ প্ৰাণীক বা বেলেগ উদ্ভিদক খাই জীয়াই থাকোঁ। তো আমাক কি লাগে, আমাক পুষ্টি লাগে। তাৰপিছত আৰু কি লাগে, আমাৰ শোষণ হয়, হয়নে নহয়? আমি উশাহ ল'ব লাগে, নিশা এৰিব লাগে, নহ'লে আমি জীয়াই থাকিব নোৱাৰোঁ। তেনেদৰে উদ্ভিদেও কি লয়, শ্বাস প্ৰশ্বাস লয়। চ' সকলো প্ৰাণীয়ে কি লয়, শ্বাস প্ৰশ্বাস লয়। তাৰপিছত কি পালো, পৰিবহণ। চ' পৰিবহণ কি হয় ক'ব পাৰিবানে? তোমালোকৰ যদি যদি কেতিয়াবা হাত বা ভৰি কাটি যায়, তেতিয়া আমাৰ কি হয়, আমাৰ কাটা অংশৰ পৰা তেজ ওলায়, হয়নে নহয়? চ' আমি কি বুলি ক'ব পাৰোঁ, যে আমাৰ গোটেই দেহটোত কি হৈ থাকে, তেজৰ পৰিবহণ হৈ থাকে। কিয় হয়, কাৰণ তেজে কি কৰে, আমাৰ শৰীৰত খাদ্য বস্তু, অক্সিজেন, পানী, এইবোৰ গোটেই শৰীৰত কঢ়িয়াই লৈ যায়, বুজি পালা? চ' আমাৰ দেহত পৰিবহণ হোৱাটো খুবেই প্ৰয়োজন। আৰু উদ্ভিদৰ দেহতো তেনেদৰে পৰিবহণ হয়। কেনেদৰে হয়, উদ্ভিদৰ দেহত বা উদ্ভিদৰ শিপাই যে মাটিৰ পৰা পানী শোষণ কৰি লয়, এই পানীখিনি ক'ত যায়, উদ্ভিদৰ পাতলৈ যায়। তো এইটো কেনেকৈ যায়, পৰিবহণ মাধ্যমেৰে। আৰু কি হয়, উদ্ভিদৰ পাতত যে খাদ্য প্ৰস্তুত হয়, এই প্ৰক্ৰিয়াটো কি বুলি কোৱা হয়, ভেৰি গুড, সালোক সংশ্লেষণ। আৰু এই সালোক সংশ্লেষণত প্ৰস্তুত হোৱা খাদ্য বস্তুবোৰ আকৌ এনেকুৱা পৰিবহণ প্ৰক্ৰিয়াৰে গোটেই গছজোপাই লাভ কৰে।
সব পরিবহন খুবই দরকারি জীবনের কারণে। আর চতুর্থ আমি কি পালো, রেশন। রেশন কি কব পারিবানে, আমার শরীরত কিছুমান কি হয় অলাগতিয়াল বা বিষাক্ত পদার্থ উৎপন্ন হয়, আর এই বিষাক্ত পদার্থবোৰ যদি আমাৰ শৰীৰৰ পৰা আমি বাহিৰ কৰি নিদিওঁ বা আঁতৰাই নিদিওঁ, তেতিয়া কি হয় এই বিষাক্ত পদাৰ্থবোৰে আমাৰ বহুত ক্ষতি সাধন কৰিব পাৰে। সেইকাৰণে আমি ৰেচন প্ৰক্ৰিয়াৰে কি কৰোঁ, আমাৰ দেহৰ পৰা এই বিষাক্ত পদাৰ্থবোৰ আঁতৰ কৰোঁ। যেনেদৰে উদ্ভিদৰ ৰেচন কৰে, তেনেদৰে প্ৰাণী সকলো প্ৰাণীয়ে কি কৰে, ৰেচন প্ৰক্ৰিয়াৰে দেহত যে উৎপন্ন হোৱা অলাগতিয়াল পদাৰ্থ বা বিষাক্ত পদাৰ্থবোৰ এৰি দিয়ে। তাৰপিছত আৰু এতিয়া পঞ্চমত কি দেখা পালো আমি, প্ৰজনন। চব প্ৰজনন কি হয় জানা নেকি তোমালোকে, প্ৰজনন আগতে শুনিছানে নাই শব্দটো? চ' এতিয়া আমি চাওঁ প্ৰজনন কি হয়। এতিয়া চোৱা কি দেখা পাইছে স্ক্ৰীণত, পিতৃ মাতৃৰ লগত কেঁচুৱা এটা আছে, হয়নে নহয়? মানুহৰ কেঁচুৱা থাকে। তাৰপিছত এতিয়া কি দেখা পাইছা, ভেৰি গুড, বাঘ আছে, আৰু বাঘৰ লগত সৰু সৰু পোৱালি বাঘ আছে। তৃতীয় চিত্ৰত কি আছে, কুকুৰ, কুকুৰৰ লগত সৰু সৰু পোৱালি। তাৰপিছত এতিয়া কি আছে চতুৰ্থ চিত্ৰটো, এইটো কি হয়, কলগছ। আৰু কলগছৰ লগত ভালদৰে লক্ষ্য কৰা, এই সৰু সৰু চাৰিওপিনে কলগছ আছে। তোমালোকে চাই ঘৰতো এনেকুৱা দেখা পোৱা কলগছ বা বিভিন্ন ধৰণৰ গছৰ চাৰিওফালে এনেকুৱা সৰু সৰু উদ্ভিদ, তাৰপিছত বিভিন্ন ধৰণৰ জীৱ আৰু জীৱৰ লগত সৰু সৰু পোৱালি পোৱা নে নোপোৱা, আমি চবে দেখা পাওঁ ন? আৰু এই প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয় জানানে, প্ৰজনন বুলি কোৱা হয়। মানে প্ৰজনন কি, জীৱই যে নিজৰ নিচিনা নতুন সতি সন্ততিৰ জন্ম দিয়ে, এই প্ৰক্ৰিয়াটোক কি বুলি কোৱা হয়, প্ৰজনন। মনত থাকিব, নতুন সতি সন্ততিৰ জন্ম দিয়ে, আৰু এই প্ৰক্ৰিয়াক কি বুলি কোৱা হয়, প্ৰজনন বুলি কোৱা হয়। এতিয়া আমি আজিৰ পাঠটোত কি পঢ়িম, উদ্ভিদৰ প্ৰজননৰ বিষয়ে পঢ়িম। মনত থাকিব, কি পঢ়িম আজিৰ পাঠত, উদ্ভিদৰ প্ৰজনন। এতিয়া চোৱা কি দেখা পাইছা, শিপা, হয়নে নহয়? উদ্ভিদৰ শিপা থাকে, তো মাটিৰ তলত শিপা আমি দেখা পালো। তাৰপিছত ওপৰত কি থাকে, কাণ্ড থাকে। তাৰ ওপৰত এতিয়া কি দেখা পালো, পাত দেখা পালো। আৰু কি থাকে উদ্ভিদৰ, শিপা থাকে, কাণ্ড থাকে, পাত থাকে, আৰু কি থাকে, আৰু ফুল থাকে। কি থাকে, ফুল। এতিয়া তোমালোকৰ বাবে এটা MCQ প্ৰশ্ন আছে, চবে তোমালোকে ক্লিকাৰ ডিভাইচ হাতত লৈ লোৱা আৰু শুদ্ধ উত্তৰটোত ক্লিক কৰিবা, মই প্ৰশ্নটো পঢ়ি দিম। তোমালোকৰ প্ৰশ্নটো হল, জীৱই নিজৰ নিচিনা নতুন সতি সন্ততিৰ জন্ম দিয়াক ডেজ বোলে। অপশ্যন এ ৰেচন, অপশ্যন বি পুষ্টি, অপশ্যন চি পৰিবহন, আৰু অপশ্যন ডি প্ৰজনন। তোমালোকে যোনটো শুদ্ধ বুলি ভাবা, যোনটো অপশ্যন, সেইটোত ক্লিক কৰিবা, ক্লিক ডিভাইচ হাতত লৈ লোৱা আৰু চবে শুদ্ধ উত্তৰটোত ক্লিক কৰিবা। এতিয়া তোমালোকৰ সময় আৰম্ভ হল, চবে ভালদৰে প্ৰশ্নটো পঢ়ি চোৱা আৰু শুদ্ধ উত্তৰটোত ক্লিক কৰা। চবে প্ৰশ্নটো পঢ়ি চাইছা আৰু শুদ্ধ উত্তৰ কোনটো হব চবেই জানা। চ' হাতত তোমালোকে ক্লিকাৰ ডিভাইচ হাতত লোৱা আৰু কি কৰিবা, শুদ্ধ উত্তৰটো বা শুদ্ধ অপশ্যনটোতে ক্লিক কৰিবা। এতিয়া কিন্তু তোমালোকৰ সময় শেষ হল, তো শুদ্ধ উত্তৰ কি হব, ভেৰি গুড, অপশ্যন ডি প্ৰজনন। এতিয়া চোৱা আৰু কি পালো আমি, ফুল দেখা পালো। চ' উদ্ভিদৰ আমি কি কি অংগ দেখা পালো, শিপা, কাণ্ড, পাত আৰু ফুল। শিপা, কাণ্ড আৰু পাতক কি বুলি কোৱা হয়, উদ্ভিদৰ অংগ অংশ বুলি কোৱা হয়। মনত থাকিব,
শিপা পাত আৰু কাণ্ডক উদ্ভিদৰ কি বুলি কোৱা হয়? অংগজ অংশ। মনত থাকিব কি অংশ? অংগজ অংশ। আৰু ফুলক কি বুলি কোৱা হয়? প্ৰজনন অংগ। এতিয়া মনত থাকিব তোমালোকে উদ্ভিদৰ ফুল কি হয়? উদ্ভিদৰ ফুল হল উদ্ভিদৰ প্ৰজনন অংগ, আৰু পাত কাণ্ড আৰু শিপা কি? উদ্ভিদৰ অংগজ অংশ। চোৱা উদ্ভিদৰ কি হয়, উদ্ভিদৰ ফুলৰ পৰা কেনেকে প্ৰজনন হয়। উদ্ভিদৰ আমি কি দেখা পালো, উদ্ভিদৰ ফুলক আমি কি বুলি কৈছো? প্ৰজনন অংগ বুলি কৈছো। আৰু এই সেইকাৰণে কিয় কৈছো, কাৰণ আমি উদ্ভিদৰ ফুলৰ পৰা প্ৰজনন হয়, সেইকাৰণে উদ্ভিদক আমি উদ্ভিদৰ ফুলক আমি প্ৰজনন অংগ বুলি কৈছো। চ' ফুল কেনেকৈ উদ্ভিদৰ প্ৰজনন অংগ হ'ব পাৰে, ক'ব পাৰিবানে তোমালোকে? আহা আমি চাওঁ কেনেকে ফুল উদ্ভিদৰ প্ৰজনন অংগ হয়। তোমালোকে চবে আম খোৱা নে নাই? আম খাই বহুত ভাল লাগে, হয়নে নহয়? চবৰ ঘৰতো আম গছ আছে চাগে। এতিয়া চোৱা আম গছটো কিহৰ পৰা উৎপত্তি হয়, ক'ব পাৰিবানে? ভেৰি গুড, আমৰ বীজৰ পৰা, হয়নে নহয়? চ' ইয়াতে চোৱা আমৰ বীজৰ পৰা কি হৈছে, আম গছৰ উৎপত্তি হৈছে। আৰু এই বীজটো আমি ক'ৰ পৰা পাইছো, ক'ব পাৰিবানে তোমালোকে? এই বীজটো আমি পকা আমৰ পৰা পাইছো। আমি যেতিয়া পকা আম খাওঁ তাৰ ভিতৰত কি থাকে, বীজ থাকে। আৰু এই বীজটো আমি কি কৰো, ৰোপণ কৰো, আৰু ফলত কি হয়, আম গছ এটাৰ উৎপত্তি হয় বা সৃষ্টি হয় ন। চ' তোমালোকে ক'ব পাৰিবানে যেতিয়া পকা আম আছিলে, আমি যে পকা আম খাওঁ, এই পকা আমটোৰ আগৰ স্তৰটো কি হয়, কেঁচা আম, হয়নে নহয়? কেঁচা আমৰ পৰা কি হয়, পকি পকা আম হয়, আৰু পকা আমো আমি খাওঁ, হয়নে নহয়? তাৰপিছত এতিয়া ক'ব পাৰিবানে আমি কেঁচা আম ক'ৰ পৰা পাওঁ, আমি আমৰ ফুল বা আমৰ ফুল মুকুল যে থাকে তাৰ পৰা আমি কি পাওঁ, কেঁচা আম, কেঁচা আম পাওঁ। আৰু কেঁচা আমৰ পৰা আকৌ কি হয়, যেতিয়া পকে তেতিয়া আমি পকা আম পাওঁ, আৰু এই পকা আম আমি খাওঁ, আৰু কি কৰোঁ, এই বীজটো আমি ৰোপণ কৰোঁ, আৰু এই বীজৰ পৰা কি হয়, আকৌ নতুন গছ এটা সৃষ্টি হয়। তো আমি ইয়াক ইয়াত কি বুলি ক'ব পাৰো, যে ফুলে বীজৰ সৃষ্টি কৰে, কাৰণ এইবোৰ কি, এইবোৰ হল আমৰ ফুল, আৰু এই আমৰ ফুলৰ পৰা কি কৰিছে, আমৰ সৃষ্টি হৈছে, মানে আমৰ ভিতৰত বীজৰো সৃষ্টি হৈছে। তো আমি ইয়াত কি বুলি ক'ব পাৰো, যে ফুলে বীজৰ সৃষ্টি কৰে। তাৰপিছত সিহঁত কি কৰে, উদ্ভিদৰ প্ৰজনন অংগ, মানে ফুল বা বীজ হল উদ্ভিদৰ প্ৰজনন অংগ, সেইকাৰণে ফুল বা উদ্ভিদৰ বীজক কি বুলি কোৱা হয়, প্ৰজনন অংগ বুলি কোৱা হয়। ফুলক উদ্ভিদৰ প্ৰজনন অংগ বুলি কোৱা হয়, কিয় কোৱা হয়, কাৰণ ফুলৰ পৰা কি হয়, বীজৰ সৃষ্টি হয়, আৰু বীজৰ পৰা কি পাওঁ, আমি এটা নতুন উদ্ভিদ জোপা পাওঁ। এতিয়া চোৱা এই মানুহ এজনে কি কৰিছে, বীজ সিঁচি আছে, হয়নে নহয়? এনেকে বীজ সিঁচিছে। তাৰপিছত ল'ৰাজনে কি কৈছে, কি বীজ সিঁচিছে খুৰা, সুধিছে যে আপুনি কি বীজ সিঁচিছে খুৰা। তেতিয়া মানুহজনে কি কৈছে, মই লেচেৰা মাহৰ বীজ সিঁচিছো। তাৰপিছত ল'ৰাজনে কি কলে, মোক কিছু বীজ দিয়া, ময়ো মোৰ বাগিচাত লেচেৰা মাহৰ বীজ সিঁচিব বিচাৰো। তেতিয়া মানুহ এজনে কি কৈছে, হয় ভালেই, এই বীজসমূহ লোৱা। কি কৰিলে, মানুহ এজনে অকমান বীজ ল'ৰাটোক দি দিলে, আৰু ল'ৰাটো এই বীজটো কি কৰিব, নিজৰ বাগিচাত ৰুব, আৰু তাৰ পৰা কি পাব, লেচেৰা মাহ পাব, হয়নে নহয়? এতিয়া চোৱা আৰু তোমালোকে কি দেখা পাইছা, ইয়াতে পিছপিনে কি আছে, জবা ফুলৰ গছ আছে। ল'ৰাটোৱে জবা ফুলৰ গছজোপাৰ চাই কি বুলি কৈছে, খুৰা মোক জবা ফুলৰ বীজ দিয়ক, মই মোৰ বাগিচাত জবা ফুল ৰুব বিচাৰো। তোমালোকে জবা ফুলৰ বীজ দেখা পাইছা নেকি কোনেও, তোমালোকৰ ঘৰত আছে নে নাই জবা ফুলৰ গছ? আছে, কিন্তু জবা ফুলৰ বীজ থাকে জানো, নেথাকে ন? চ' মানুহ এজনে কি কৈছে, মোৰ কোনো জবা ফুলৰ বীজ নাই, মানে জবা ফুলৰ বীজ নাথাকে, ত' মানুহজনৰ তাত কেনেকে জবা ফুলৰ বীজ থাকিব,
কাৰণে মানুহজনে কৈছে, খুৰাজনে কি কৈছে যে মোৰ তাত জবা ফুলৰ বীজ নাই, কিন্তু তেতিয়া কেনেদৰে পাব নতুন গছ? তেতিয়া কৈছে যে তাৰ সলনি মই তোমাক কাণ্ডৰ টুকুৰা এটাহে দিম, আৰু তুমি কাণ্ডৰ টুকুৰাটো ব্যৱহাৰ কৰিহে গছজোপা পাব পাৰিবা। কৈছে যে মোৰ তাততো বীজ নাই জবা ফুলৰ, সেইকাৰণে মই কি দিম, তোমাক এটা কাণ্ডৰ টুকুৰা দিম, আৰু এই টুকুৰাটোৰ পৰাই কি পাবা, তুমি উদ্ভিদ এটা পাবা, গছজোপা এটা পাবা এই কাণ্ডৰ টুকুৰাৰ পৰা। সো আমি আগতে কি দেখা পাইছো, আমি আগতে দেখা পালো যে বীজৰ পৰা কি হয়, এটা নতুন গছৰ সৃষ্টি হয়। কিন্তু আমি ইয়াতে কি দেখিলো যে জবা ফুলৰটো বীজ নাথাকে। সো জবা ফুল আমি কিহৰ পৰা পাওঁ, এটা কাণ্ডৰ টুকুৰা, যেতিয়া আমি মাটিত ৰোপণ কৰো তাৰ পৰা কি পাওঁ, এটা নতুন উদ্ভিদ পাওঁ। সো মানুহজনে কি কৰিলে, অকমান কাণ্ডৰ টুকুৰা কাটিলে, কাটি কি কৰিলে ল'ৰাজনক দিলে, আৰু এই ল'ৰাজনে কি কৰিব, এই কাণ্ডৰ টুকুৰাটো লৈ যাব, লৈ যাই কি কৰিব, গছ ৰোপণ কৰিব। সো আমি ইয়াৰ পৰা আমি কি জানিব পাৰিলো যে বেলেগ বেলেগ উদ্ভিদে বেলেগ বেলেগ পদ্ধতিৰে প্ৰজনন কৰে, হয়নে? আমি প্ৰথমতে আম আৰু লেচেৰা মাহ পালো। আম আৰু লেচেৰা মাহ ক'ৰ পৰা উৎপত্তি হয়, বীজৰ পৰা উৎপত্তি হয়, মানে বীজ হ'ল প্ৰজনন অংগ। এই বীজৰ পৰা কি হয়, লেচেৰা মাহ আৰু আমৰ উৎপত্তি হয়। কিন্তু আমি জবা ফুলৰ ক্ষেত্ৰত কি দেখা পালো, যে কাণ্ডৰ টুকুৰাৰ পৰা এটা নতুন উদ্ভিদৰ সৃষ্টি হয়। এতিয়া চোৱা বীজৰ পৰা কেনেদৰে গছ এটাৰ সৃষ্টি হয়। দেখা পালা তোমালোকে, এনেকে বীজৰ অংকুৰণ হৈ নতুন গছ এজোপাৰ সৃষ্টি হয়। তাৰপিছত ইয়াতে চোৱা, ইয়াতে কি দেখা পাইছে, পদটো কাণ্ডৰ টুকুৰা। আমি যেতিয়া এই কাণ্ডৰ টুকুৰাটো এনেদৰে ল'ৰাটোৱে লৈ আহিলে, আহি কিনে কি কৰিলে, এনেকুৱা মাটিত ওপৰত কি কৰিলে, পুতি দিলে। আৰু কেইমাহ পিছত যেতিয়া সিহঁতে পানী দিব আৰু ৰ'দত থৈ দিব, তাৰপিছত কি দেখা পাব, ইমান ধুনীয়া এটা কি হৈছে, জবা ফুলৰ গছ গজিছে। ইয়াতে চোৱা আমি দুটা ধৰণ দেখা পালো। এটা কি দেখা পালো, যে কাণ্ডৰ পৰা এটা নতুন গছৰ উৎপত্তি হয়, আৰু এটাত কি দেখা পালো, যে বীজ এটাৰ পৰা কি হৈছে, অংকুৰণ ঘটি এটা নতুন উদ্ভিদৰ সৃষ্টি হৈছে। তো আমি কি দেখা পালো, উদ্ভিদৰ প্ৰজনন দুটা ধৰণত দেখা পালো, হয়নে নহয়? প্ৰথম ধৰণটো কি, যে কাণ্ডৰ পৰা উদ্ভিদৰ সৃষ্টি হৈছে, যাক কি বুলি কোৱা হয়, অজন প্ৰজনন। আৰু দ্বিতীয়টোত কি পালো, বীজৰ পৰা এটা নতুন উদ্ভিদৰ উৎপত্তি হৈছে, যাক কি বুলি ক'ব পাৰি, যৌন প্ৰজনন। মনত থাকিব, সো দুটা ভাগ কি কি, এটা হ'ল অযৌন প্ৰজনন আৰু এটা যৌন প্ৰজনন। উদ্ভিদৰ প্ৰজনন দুই প্ৰকাৰ, এটা হ'ল অযৌন প্ৰজনন আৰু এটা যৌন প্ৰজনন। এতিয়া চোৱা অযৌন প্ৰজননত কেনেদৰে উদ্ভিদ এটা সৃষ্টি হয়, কাণ্ডৰ পৰা এটা উদ্ভিদৰ সৃষ্টি হৈছে। সো আমি অযৌন প্ৰজননক কি বুলি ক'ব পাৰি, যে বীজ আৰু ৰেণুৰ ব্যৱহাৰ নকৰাকৈ নতুন উদ্ভিদ সৃষ্টি হোৱা প্ৰক্ৰিয়া। সো তোমালোকে জানাই বীজ কি হয়, আৰু ৰেণুৰ কথা আমি এইটো পাঠৰ পিছত আলোচনা কৰিম। চোৱা এতিয়া অকল এইটোৱে মনত ৰখা, যে বীজ আৰু ৰেণুৰ ব্যৱহাৰ নকৰাকৈ নতুন উদ্ভিদ সৃষ্টি হোৱা প্ৰক্ৰিয়া কি বুলি কোৱা হয়, অযৌন প্ৰজনন বুলি কোৱা হয়। মনত থাকিব, বীজ আৰু ৰেণুৰ ব্যৱহাৰ নকৰাকৈ নতুন উদ্ভিদ সৃষ্টি হোৱা প্ৰক্ৰিয়া কি বুলি কোৱা হয়, অযৌন প্ৰজনন। এতিয়া চোৱা এইবোৰ কি হয়, এইবোৰ হ'ল কাণ্ডৰ সৰু অংশ, আৰু এই সৰু অংশৰ পৰা কেনেদৰে উদ্ভিদ এটা পৰিণতি হয় সেইটো জানিবলৈ আমি চাওঁ আহা। এই উদ্ভিদৰ কি থাকে, উদ্ভিদটো ভালদৰে লক্ষ্য কৰা, উদ্ভিদত কি থাকে, ফুলৰ মুকুল থাকে। আমি প্ৰথমতে গম পাইছো যে ফুলৰ মুকুলৰ পৰা কি হয়, বীজৰ সৃষ্টি হয়, মানে ফলৰ সৃষ্টি হয়, আৰু এই ফলৰ বীজৰ পৰা কি হয়, এটা নতুন উদ্ভিদৰ সৃষ্টি হয়। আৰু কি থাকে জানানে, এই ফুলৰ মুকুলৰ লগত আৰু কিছুমান বেলেগ মুকুল থাকে, যাক কি বুলি কোৱা হয়, কক্ষত থকা মুকুল। ভালদৰে লক্ষ্য কৰা, কক্ষত থকা মুকুলবোৰ কি আছে, দুটা ডালৰ মাজত আছে, গম পাইছা? কত আছে, এই কক্ষত থকা মুকুলবোৰ গাঁঠিত আছে। এইবোৰক কি বুলিও ক'ব পাৰি, আমি গাঁঠি বুলিও ক'ব পাৰি।
উদ্ভিদত কি থাকে? দু ধরনের মুকুল থাকে, এটা হল ফুলৰ মুকুল আৰু এটা হল কক্ষ থকা মুকুল। সো ফুলৰ মুকুলৰ বাহিৰে পাতৰ কক্ষৰ পৰাই কি হয়, ঠাল ঠেঙুলিৰ বিকাশ হয়। এই পাতৰ যে কক্ষ থাকে, এই কক্ষৰ পৰা কি হয়, ঠাল ঠেঙুলিৰ বিকাশ হয়। আৰু এই পাতৰ কক্ষত থকা মুকুলক কি বুলি কোৱা হয়, অঙ্গজ মুকুল বলে। কি মুকুল বলে? অঙ্গজ মুকুল, মানে কক্ষত থকা মুকুলক আৰু কি বুলি ক'ব পাৰি, অঙ্গজ মুকুল। আৰু এই মুকুল হল এটি চুটি ডাল, যাৰ চাৰিওফালে কি থাকে, সৰু সৰু কোমল পাত ওপৰা ওপৰকৈ ঢাক কৰি ৰাখে। মানে ইয়াৰ ভিতৰত কি আছে, এটা সৰু ডাল আছে আৰু ডালৰ ওপৰত সৰু সৰু পাতবোৰ ঢাকি ৰাখিছে এই ডালক। সো কক্ষত থকা মুকুলটো কি এতিয়া গম পালা? আৰু এই কক্ষত থকা মুকুলৰ পৰা কি হয়, নতুন ডাল পাতৰ উৎপত্তি হয় আৰু এনেদৰে কি হয়, অজন প্ৰজনন হয়। সো অঙ্গজ মুকুলে কি কৰে, নতুন উদ্ভিদৰ সৃষ্টি কৰে। আৰু এই এই ডালৰ পৰা যেতিয়া নতুন উদ্ভিদৰ এটা সৃষ্টি হ'ব, তেতিয়া কি হ'ব, এই উদ্ভিদক কি বুলি ক'ব, অঙ্গজ মুকুল। অঙ্গজ মুকুলৰ পৰা সৃষ্টি হোৱা উদ্ভিদ, অজন প্ৰজননৰ পৰা সৃষ্টি হোৱা উদ্ভিদ। এতিয়া তোমালোকৰ বাবে আৰু এটা এমচিকিউ প্ৰশ্ন আছে, সবে তোমালোকে ক্লিকাৰ ডিভাইচ হাতত লৈ লোৱা, মই প্ৰশ্নটো পঢ়ি দিম আৰু তোমালোকে শুদ্ধ উত্তৰটোত ক্লিক কৰিবা। তো তোমালোকৰ বাবে প্ৰশ্নটো হল, অজন প্ৰজনন হল ডেচ আৰু ৰেণুৰ সহায় নোলোৱাকৈ নতুন উদ্ভিদৰ সৃষ্টি কৰা প্ৰক্ৰিয়া। অপশন এ পাত, অপশন বি শিপা, অপশন চি কাণ্ড আৰু অপশন ডি বীজ। তো তোমালোকে যোনটো শুদ্ধ বুলি ভাবা, ক্লিকাৰ ডিভাইচ লোৱা আৰু শুদ্ধ উত্তৰটো ক্লিক কৰা। এতিয়া তোমালোকৰ সময় আৰম্ভ হল। মই তোমালোক 30 ছেকেণ্ড মান সময় দিছো, 30 ছেকেণ্ডত ভাবি পেলাই তোমালোকে শুদ্ধ উত্তৰটোত ক্লিক কৰা। সবে ভালদৰে বুজি পাইছানে অজন প্ৰজননটো কি হয় আৰু অজন প্ৰজননত আমি কেনেদৰে উদ্ভিদ এটাৰ সৃষ্টি হয়? সো ভালদৰে পঢ়ি পেলাই আৰু শুদ্ধ উত্তৰটোত কি কৰিবা, তোমালোকে ক্লিক কৰিবা। এতিয়া কিন্তু তোমালোকৰ সময় শেষ হল। সো অজন প্ৰজনন হল বীজ আৰু ৰেণুৰ সহায় নোলোৱাকৈ নতুন উদ্ভিদৰ সৃষ্টি কৰা প্ৰক্ৰিয়া। সো অপশ্যন কোনটো ৰাইট? ভেৰি গুড, অপশ্যন ডি ৰাইট এনচাৰ। এতিয়া আমি বেলেগ বেলেগ উদ্ভিদৰ কথা জানো, কেনেদৰে উদ্ভিদৰ প্ৰজনন হয়। এটা হল বীজৰ পৰা আৰু এটা পালো উদ্ভিদৰ কাণ্ডৰ কক্ষ মুকুল থাকে, এই কক্ষ মুকুল বা গাঁঠিত থকা মুকুলৰ পৰা কি হয়, নতুন উদ্ভিদৰ সৃষ্টি হয়। আৰু আমি এতিয়া বেলেগ বেলেগ চাম। এতিয়া চোৱা কি দেখা পাইছে তোমালোকে স্ক্ৰীণত, এইটো কি হয়, আলু হয়। আৰু আলুৰ গাছ চোৱা, ভালদৰে লক্ষ্য কৰা, ইমান বগা বগা কিছুমান পদাৰ্থ লাগি আছে। পদাৰ্থবোৰ কি জানানে তোমালোকে? চকু বা মুকুল বুলি কোৱা হয়, আলুৰ মুকুল বা চকু। এতিয়া চোৱা লৰাজনে কি সুধিছে মাক, মা এয়া কি যি আলুটোত লাগি আছে? তেতিয়া মায়ে কি উত্তৰ দিছে, যে এইটো মুকুল হয়, ই ডাঙৰ হব আৰু আলুৰ গছৰ সৃষ্টি কৰিব। তোমালোকে ঘৰত চাগে কিছুমান দিন যদি আলু ৰখি থৈ দিয়া বহুত দিনৰ কাৰণে, তেতিয়া এনেকুৱা আলুৰ মুকুল দেখা পোৱা। আৰু এই আলুৰ মুকুলটো কি, এই আলুৰ মুকুলৰ পৰা কি হয়, নতুন গছৰ সৃষ্টি হয় বুলি কৈছে মাকে। তেতিয়া ল'ৰাটোৱে কৈছে যে মই আলু গছ মুকুলৰ পৰা ডাঙৰ হোৱা, গছ এটা ডাঙৰ হোৱা চাব বিচাৰিছো। তেতিয়া মাকে কি কৈছে, মাকে কৈছে যে ঠিক আছে, আলুটো কি কৰা, মাটিত পুতি থোৱা, ই ডাঙৰ হব আৰু আলু গছৰ সৃষ্টি কৰিব। এতিয়া আমি চাওঁ কেনেকে আলুৰ পৰা আলু গছৰ সৃষ্টি হয়। আলুটো লৈ গলে, লৈ গৈ কি কৰিলে ল'ৰাটোৱে, মাটিৰ তলত পুতি থলে। তাৰপিছত কিছুদিন পিছত যেতিয়া ল'ৰাটোৱে আকৌ গৈ চালে, তেতিয়া কি দেখা পালে, এই আলুৰ পৰা কি হল, এটা নতুন গছৰ উৎপত্তি হল। চ' তোমালোকৰ ঘৰত যদি এনেকুৱা দেখা পোৱা যে আলুৰ পৰা কি ওলাইছে, মুকুল ওলাইছে বা গাঁঠি চকু ওলাইছে, তেতিয়া এই আলুটো লৈ তোমালোকে যদি মাটিত পুতি থোৱা, তেতিয়া কি হব, তাৰ নতুন আলুৰ গছৰ সৃষ্টি হব।
চোৱা, আলুৰ পৰা কি হল, এটা আলুৰ সৃষ্টি হল, আৰু এই প্ৰক্ৰিয়াটোক আমি কি বুলি ক'ব পাৰো, অংগজ বংশ বিস্তাৰ। কাৰণ আমি কি দেখা পাইছিলো, এইটো ক'ৰ পৰা হৈছে, এইটো বীজৰ পৰা হোৱা নাই, হয়নে নহয়? চ' অংগজ বংশ বিস্তাৰ কি, উদ্ভিদৰ বিভিন্ন অংশ যেনে শিপা, কাণ্ড আৰু পাতৰ পৰা নতুন উদ্ভিদৰ সৃষ্টি হোৱা প্ৰক্ৰিয়া কি বুলি কোৱা হয়, অংগজ বংশ বিস্তাৰ। মনত থাকিব, অংগজ বংশ বিস্তাৰ কি, উদ্ভিদৰ শিপা, পাত বা কাণ্ডৰ পৰা যেতিয়া নতুন উদ্ভিদৰ সৃষ্টি হয়, এই প্ৰক্ৰিয়াক কি বুলি কোৱা হয়, অংগজ বংশ বিস্তাৰ। কাৰণ এইবোৰ কি, উদ্ভিদৰ অংগজ অংশ, আমি আগতে পাইছিলো ন, পাত, শিপা আৰু কাণ্ড উদ্ভিদৰ কি বুলি কোৱা হয়, অংগজ অংশ বুলি কোৱা হয়। আৰু প্ৰজনন অংগ কোনটো, ভেৰি গুড, ফুল হল উদ্ভিদৰ প্ৰজনন অংগ। আলুৰ, আলুটো হয়, তোমালোকে ক'ব পাৰিবানে কাণ্ড নে পাত নে কি শিপা, কি হয়? আলু হল এক বিশেষ কাণ্ড, কি হয় আলু, আলু এক বিশেষ কাণ্ড, মনত ৰাখিবা। আৰু এই কাণ্ডৰ পৰা কি হয়, নতুন উদ্ভিদৰ সৃষ্টি হয়, কাৰণে ইয়াক কি বুলি কোৱা হয়, উদ্ভিদৰ কাণ্ডৰ দ্বাৰা বংশ বিস্তাৰ। আৰু ইয়াক কি বুলি কোৱা হয়, টিউবাৰ বোলা হয়। আৰু এই আলুৰ, আলুৰ পৰা যে নতুন আলু সৃষ্টি হয় বা আলুৰ লগত যে এই চকু বা বুকুৰ লাগি থাকে, তাক কি বুলি কোৱা হয়, আলুৰ টিউবাৰ বুলি কোৱা হয়। আৰু ইয়াৰ দেহত কি থাকে, অংগজ মুকুল থাকে, যিয়ে কি কৰে, এক নতুন উদ্ভিদৰ সৃষ্টি কৰে। এই বিশেষ শিপা, আলু হল এক বিশেষ কাণ্ড, আৰু এই কাণ্ডৰ লগত যি মুকুল লাগি থাকে, এইটো হল অংগজ মুকুল। আৰু এই অংগজ মুকুলৰ পৰাই কি হয়, তাৰ নতুন উদ্ভিদৰ সৃষ্টি হয়, কাৰণ ইয়াক কি বুলি কোৱা হয়, বংশ বিস্তাৰ। আৰু বেলেগ বেলেগ কাণ্ডৰ পৰাও হয় তেনেকুৱা, আমি দেখা পাইছিলো জবা ফুলৰ কাণ্ডৰ পৰাই কি হয়, নতুন উদ্ভিদৰ সৃষ্টি হয় তেনেদৰে, আৰু বেলেগ বেলেগ উদ্ভিদৰ পৰাও হয়। তোমালোকে ভালদৰে লক্ষ্য কৰিবা, তোমালোকৰ ওচৰে পাজৰে উদ্ভিদবোৰ ক'ৰ পৰা উৎপত্তি হৈছে। এতিয়া চোৱা, এইবোৰ কি, এইবোৰ হল কুঁহিয়াৰ। আমি যেতিয়া কুঁহিয়াৰ এটা গাঁঠিৰ লগত যেতিয়া আমি কাটিম, কাটি এই কুঁহিয়াৰৰ গাঁঠিটো যেতিয়া মাটিত পুতি থ'ম, তেতিয়া কিছুদিন পিছত আমি যেতিয়া লক্ষ্য কৰিম, তেতিয়া কি দেখা পাম, নতুন কুঁহিয়াৰৰ সৃষ্টি হৈছে। মানে কুঁহিয়াৰৰ কি হয়, কাণ্ডৰ পৰাই নতুন উদ্ভিদৰ সৃষ্টি হয়। এতিয়া তোমালোকৰ বাবে এটা কাৰ্যকলাপ আছে, কাৰ্যকলাপটো হল দুটাতকৈ অধিক উদ্ভিদৰ উদাহৰণ লোৱা, যি কাণ্ডৰ দ্বাৰা অংগজ বংশ বিস্তাৰ কৰে। আৰু এইটো লৈ পেলাই তোমালোকে কি কৰিবা, লিখিবা কিতাপ, বহীত লিখিবা তোমালোকে। তাৰপিছত এতিয়া চোৱা, এইটো কি দেখা পাইছে এতিয়া স্ক্ৰীণত, ভেৰি গুড, এইটো হল মিঠা আলু। আৰু মিঠা আলু কি হয়, কাণ্ড, শিপা নে পাত? মিঠা আলু হল শিপা, কি হল, শিপা, পৰিৱৰ্তিত শিপা। মিঠা আলু কি বুলি ক'ব পাৰি, পৰিৱৰ্তিত শিপা। আৰু এই শিপাৰ পৰাই কি হয় চোৱা, নতুন উদ্ভিদ এটাৰ সৃষ্টি হয়, সেইকাৰণে কোৱা হয় শিপাৰ দ্বাৰা অংগজ বংশ বিস্তাৰ। মনত থাকিব, মিঠা আলুৰ ক্ষেত্ৰত কি দেখা পালো, আমি শিপাৰ দ্বাৰা অংগজ বংশ বিস্তাৰ হয়, কাৰণ মিঠা আলু এটা শিপা, তাৰ পৰা কি হয়, এটা নতুন উদ্ভিদৰ সৃষ্টি হয়। মানে চবে মিঠা আলু খাইছে নে নাই, মিঠা আলুটো কেনেকুৱা, মাংসহাল শিপা, শিপাটো কেনেকুৱা, মাংস থাকে শিপাত, হয়নে নহয়? আৰু এই শিপাৰ পৰা কি হয়, নতুন উদ্ভিদৰ সৃষ্টি কৰে। চ' মিঠা আলু, তাৰপিছত গাজৰ আৰু পুদিনা, এই এই তিনিওটা কি কৰ পৰা হয়, শিপাৰ পৰাই অংগজ বংশ বিস্তাৰ হয়। মনত থাকিব, পৰীক্ষা দিয়া হয় অংগজ বংশ বিস্তাৰ, শিপাৰ দ্বাৰা হোৱা অংগজ বংশ বিস্তাৰ হোৱা উদ্ভিদৰ উদাহৰণ দিয়া, তেতিয়া কি দিবা, মিঠা আলু, গাজৰ আৰু পুদিনা। আৰু বেলেগ বেলেগো হব পাৰে, তোমালোকে ভালদৰে ঘৰত গৈ ভাবি যাবা কি কি কৰ কৰ শিপাৰ পৰা নতুন উদ্ভিদৰ উৎপত্তি হয়। এতিয়া চোৱা, এতিয়া তোমালোকৰ বাবে কি আছে, দুটা প্ৰশ্ন আছে, আৰু তোমালোকে ঘৰত গৈ এই প্ৰশ্ন দুটা ভাবি পেলাই লিখিবা বহীত। প্ৰশ্নটো হল, আলু গছৰ বাবে কাণ্ড টিউবাৰলৈ পৰিৱৰ্তন হয়,
আৰু দ্বিতীয়টো হ'ল আমি কিয় এই টিউবাৰ খাদ্য হিচাপে গ্ৰহণ কৰোঁ। এতিয়া চোৱা এইটো কি উদ্ভিদ গম পোৱানে? এইটো হ'ল দুপৰ টেঙা। চবে আমি দেখা পাওঁ হয়নে নহয়? আৰু এই দুপৰ টেঙা উদ্ভিদৰ কেনেদৰে বংশ বিস্তাৰ হয় জানানে নাই তোমালোকে? এতিয়া ভালদৰে লক্ষ্য কৰা, দুপৰ টেঙাৰ পাতটো কেনেকুৱা? এই পাতটোৰ দাঁতিত কি থাকে? কিছুমান সৰু সৰু কি দেখা পাইছা? এইবোৰ হল মুকুল। দুপৰ টেঙাৰ পাতৰ দাঁতিত কি থাকে? মুকুল থাকে। আৰু এই মুকুলবোৰ কি হয়, এই মুকুলবোৰত কি হয়, এই মুকুলবোৰৰ পৰা কি হয়, এটা নতুন উদ্ভিদৰ সৃষ্টি হয়। আৰু কেনেকে হয় এতিয়া আমি চাম। এই মুকুলবোৰ চোৱা, এই মুকুল এনেকুৱা ডাঙৰ হল। আৰু এই মুকুলবোৰ যেতিয়া ডাঙৰ হয় তাৰপিছত কি হয়, এই মুকুলবোৰ ইয়াৰ পৰা মাটিত পৰে। আৰু এই মাটি যেতিয়া পৰে তাৰ পৰা কি হয়, এটা নতুন দুপৰ টেঙা উদ্ভিদৰ এনেদৰে সৃষ্টি হয়। এতিয়া চোৱা তোমালোকে ভালদৰে, প্ৰতিটো মুকুল এজোপা নতুন উদ্ভিদৰ সৃষ্টি কৰে। এতিয়া চোৱা এই মুকুলটো এনেকুৱা মাটিত পৰি গল ছিঙি, আৰু তাৰ পৰা এনেকুৱা ছেম দুপৰ টেঙা সৃষ্টি হল। তো নতুন উদ্ভিদৰ মূল ডালৰ পৰা পৃথক হৈ মূল উদ্ভিদ জোপাৰ নিচিনা অবিকল সৃষ্টি কৰে। তো আমি কি দেখা পালো, দুপৰ টেঙাৰ ক্ষেত্ৰত কি হয় যে পাতৰ পৰা এটা নতুন উদ্ভিদৰ সৃষ্টি হয়। তো ইয়াক কি বুলি ক'ব পাৰি, পাতৰ দ্বাৰা অংগজ বংশ বিস্তাৰ। মনত থাকিব, পাতৰ দ্বাৰা হোৱা অংগজ বংশ বিস্তাৰ। এতিয়া চোৱা আৰু দুটা উদাহৰণ কি হল, পাতৰ দ্বাৰা হোৱা অংগজ বংশ বিস্তাৰ, আৰু দুটা উদাহৰণ সাগৰ পেনা আৰু দুপৰ টেঙা। এই দুবিধ উদ্ভিদৰ ক্ষেত্ৰত কি হয়, পাতৰ দ্বাৰা উদ্ভিদৰ অংগজ বংশ বিস্তাৰ হয়। সো ষ্টুডেণ্ট, আজিৰ পাঠটোত আমি কি জানিলো, প্ৰজনন কি? প্ৰজনন হল অতি সন্ততি সৃষ্টি হোৱা প্ৰক্ৰিয়া, হয়নে নহয়? আৰু আমি পঢ়িছিলো আজিৰ পাঠটোত উদ্ভিদৰ প্ৰজননৰ কথা। আৰু উদ্ভিদৰ প্ৰজনন আমি কি দেখা পালো, প্ৰথমতে আমি কিছুমান উদ্ভিদৰ ক্ষেত্ৰত কি দেখা পাইছিলো যে বীজৰ পৰাই নতুন উদ্ভিদ এজোপাৰ সৃষ্টি হয়। যেনেকুৱা উদাহৰণ, ভেৰি গুড আম, তাৰপিছত লেচেৰামা, তেনেদৰে আমি আৰু বেলেগ বেলেগ ফলৰ কথাও ক'ব পাৰি যাৰ বীজৰ পৰাই নতুন উদ্ভিদৰ সৃষ্টি হয়। তাৰপিছত আৰু কিছুমান দেখা পালো, যেনেকুৱা জবা ফুল আৰু বেলেগ যেনেকুৱা আলু, এইবোৰৰ ক্ষেত্ৰত কি হয়, কিছুমান কাণ্ডৰ পৰাই নতুন উদ্ভিদৰ সৃষ্টি হয়। চ' আমি ইয়াৰ ওপৰত ভিত্তি কৰি কি কৰিছো, উদ্ভিদৰ প্ৰজননক দুটা ভাগত ভাগ কৰিছো। এটা হল অযৌন প্ৰজনন আৰু এটা যৌন প্ৰজনন। চ' অযৌন প্ৰজনন কি, উদ্ভিদৰ বীজ আৰু ৰেণুৰ সহায় নোলোৱাকৈ যেতিয়া উদ্ভিদৰ প্ৰজনন হয় তেতিয়া তাক কি বুলি কোৱা হয়, অযৌন প্ৰজনন। আৰু এই অযৌন প্ৰজননত আমি কি দেখা পালো, বেলেগ বেলেগ কিছুমান দেখা পালো। প্ৰথমতে আমি কি দেখা পালো যে উদ্ভিদৰ কাণ্ড কি হল, উদ্ভিদৰ এটা কাণ্ড, আৰু এই কাণ্ডৰ মুকুলৰ পৰা কি হয়, এটা নতুন উদ্ভিদৰ সৃষ্টি হয়। আৰু এইবোৰ কি, এইবোৰ হল অংগজ মুকুল। যেনেকুৱা উদ্ভিদৰ প্ৰথমতে আমি কি পাইছো, এটা ফুল মুকুল পাইছো আৰু অংগজ মুকুল পাইছো। আৰু যেতিয়া অংগজ মুকুলৰ পৰা বংশটো কৰ পৰা হয়, আলুৰ ক্ষেত্ৰত কাণ্ডৰ পৰা হয়। তাৰপিছত আৰু কিছুমান দেখা পালো, যেনেকুৱা মিঠা আলু, তাৰপিছত গাজৰ, তাৰপিছত পুদিনা, এইবোৰৰ ক্ষেত্ৰত কি হয়, উদ্ভিদৰ পৰিৱৰ্তিত শিপাৰ পৰা কি হয়, নতুন উদ্ভিদ এজোপাৰ সৃষ্টি হয়, যিবোৰক কি বোলা হয়, শিপাৰ দ্বাৰা হোৱা অংগজ বংশ বিস্তাৰ। আৰু এতিয়া কি দেখা পালো যে দুপৰ টেঙাৰ ক্ষেত্ৰত কি হয়, দুপৰ টেঙাৰ ক্ষেত্ৰত কি হয়, উদ্ভিদৰ পাতৰ দ্বাৰা অংগজ বংশ বিস্তাৰ হয়। কাৰণ পাতৰ মুকুলৰ পৰা কি হয়, পাতৰ মুকুল এটা ছিঙি গৈ মাটিত পৰে, আৰু এই মাটিত পৰাৰ পিছত কি হয়, এটা নতুন দুপৰ টেঙাৰ সৃষ্টি হয়। চ' এইটো কি হল, পাতৰ দ্বাৰা অংগজ বংশ বিস্তাৰ। মনত থাকিব, আমি এতিয়া তিনি ধৰণৰ অংগজ বংশ বিস্তাৰ পালো, এটা কাণ্ডৰ পৰা, এটা পাতৰ পৰা, আৰু এটা শিপাৰ পৰা। চ' ষ্টুডেণ্ট, আজি মই
তোমালোকৰ ইয়াতে সামৰণি মাৰিছো। তোমালোকৰ যদি কিবা প্ৰশ্ন থাকে আমালৈ ফোন কৰি সুধিব পাৰা। ধন্যবাদ।